হেল্ল' মোৰ আমাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ দুদি অসম লানালৈ। আশা ৰাখিছোঁ আপোনালোক সকলোৰে খবৰ ভালেই। মোৰ আমাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে উপস্থাপন কৰিছোঁ এই ভিডিঅ'টিৰ মাধ্যমেৰে ফুড পিন্স উইডাৰ ফিটৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি, যিখিনি কুৱেশ্যন আপোনালোকৰ 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত অহাটো 100% চিয়'ৰ। আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক আৰু যিখিনি কুৱেশ্যন দিয়া আছে আপোনালোক সকলোৱে বহী এখনত লিখি ল'ব, কিয়নো আপোনালোকৰ 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত ইয়াৰ পৰাই কুৱেশ্যন আহিব। চ' কুৱেশ্যন লিখি লৈ আপোনালোকে আনচাৰ লিখি মুখস্থ কৰিব মেট্ৰিক পৰীক্ষা দিয়াৰ আগত। চ' মোৰ বন্ধু বান্ধৱীসকল, যিসকলে নতুনকৈ আহিছে আমাৰ ইউটিউব চেনেললৈ, যদি তোমালোকে বৰ্তমানকে লাইক কৰা ভিডিঅ'টো, এটা ৰিকুৱেষ্ট কৰিম, লাইক কৰা। লাইক কৰিলে আমাৰ মটিভেট পাওঁ তোমালোকৰ বাবে নতুন এটা ভিডিঅ' বনাব। গতিকে এটা ৰিকুৱেষ্ট কৰিছোঁ, লাইক কৰা। আৰু যদি তোমালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই তেনে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা। তেনেহ'লে আহাচোন আজি আমাৰ এই ভিডিঅ'টি আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল, এইখিনি আছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ফুড পিন্স উইডাৰ ফিটৰ। চ' সেই কুৱেশ্যনখিনিত ভইচটো দিয়া নগ'ল কিছুমান অসুবিধা হোৱাৰ বাবে, চ' আপোনালোকৰ আগত ক্ষমা বিচাৰিছোঁ। মৰম বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে এটাই অনুৰোধ কৰিছোঁ, আপোনালোকে যিখিনি কুৱেশ্যন দিয়া হৈছে আপোনালোকে HSLC এক্সাম দিয়াৰ আগত আপোনালোকে মুখস্থ কৰিব। আপোনালোকৰ 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত ইয়াৰ পৰা 100% কম নাহিব। চ' মৰম বন্ধুসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। সকলোৰে মেট্ৰিক পৰীক্ষা ভাল হওক তাৰ শুভকামনাৰে ধন্যবাদ। জয় অসম। পৃথিৱীখন ঘূৰি ফুৰি চাই নাপালো বিচাৰি মই কতো এনেখন ঠাই, য'ত বুকুৰ মাজৰে বৰ লুইত বৈ যায়, য'ত বেলি ডুবা লগে লগে দবা কোবাই, পিঠা পোনা পাণ তামোল নে গামোচা সৰাই, দিবা মৰম যিমান পাবা সিমান ঘূৰাই, পূৰ্বাঞ্চলৰ যোনে নাম উজ্বলাই।